हेलो एंड नमस्कार एवरीवन আপোনালোকক সকলোকে জিবিএন আসামৰ অন্য এটা ভিডিঅ'ৰ মাজলে সকলোকে স্বাগতম জনাইছো এটা খুবেই সুন্দৰ খবৰ মানে এটো এটা এক্সক্লুসিভ খবৰ এটো এটা বিগ ব্ৰেকিং নিউজ বুলি মই ইতিমধ্যে ক'ব বিচাৰো আপোনালোকে যি নাম দিয়ে সেইটোৱে কাটিব এই ভিডিঅ'টোৰ লগত বা এই খবৰটোৰ লগত ইতিমধ্যে আমি জানো যে 9635 টা পদৰ অনলাইন আবেদন বা অনলাইন এপ্লাই ইতিমধ্যে চলি আছে 11/2/2020 শেষৰটো দিন তাৰ মাজতে এটা খুবেই সুন্দৰ খবৰ আহিছে কাৰণ এই খবৰটো হা খুবেই জৰুৰী আছিল কাৰণ যিসকলে এপ্লাই কৰিছে তেওঁলোকে তো এপ্লাই কৰিলে তেওঁলোকৰ ভেৰিফিকেশন নহলে হেতেন তেওঁলোকৰ নিযুক্তি প্ৰক্ৰিয়া ষ্টাৰ্ট নহলে হেতেন যদি এইটো খবৰ নাহিল হেতেন তো এইটো এটা খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ যেটো আপোনালোকৰ লগত মই এই আজি শেয়াৰ কৰিব বিচাৰিম গতিকে ভিডিঅটো একদম এন্ডলৈকে চাব তেতিয়াহে সকলোখিনি কথা গম পাব আপোনালোকে ইতিমধ্যে জানে যে 9635 টা যি পদ খালি হৈছিলে বা এলপিইউপিত খালি হৈছিলে তাৰ নিযুক্তি প্ৰক্ৰিয়া বা তাৰ এপ্লাই আৰম্ভ হোৱাৰ কথা আছিলে বুলি এখন পাব্লিক নোটিস এখন আহিছিলে এখন জাননী আহিছিলে আৰু সেই তাৰ মই ভিডিঅ ইতিমধ্যে বনাইছো যদি সেই জাননীখনৰ আপোনালোকে তলৰ ফালে যাই দেখা পায় মই আপোনালোকক দেখাম বাৰু যদি সম্ভৱ হয় তো তাত যদি আপোনালোকে দেখা পায় তাৰ এটা পইণ্ট আছিলে আৰু সেই পইণ্টটো মই আপোনালোকক কৈ আছো এতিয়া চাই লওক মই বিচাৰি পালো সেই নটিফিকেশনখন আপোনালোকক মই স্ক্ৰিনত দেখাইছো নটিফিকেশনখন আৰু এই নটিফিকেশনখন প্ৰকাশ পাইছিলে 23 জানুৱাৰী 2020 ইং তাৰিখে আৰু এই নটিফিকেশনখনৰ যদি আপোনালোকে তলৰ ফালে যাই দেখা পাব যে দা ফাইনেল সিলেকশন এণ্ড এপইন্টমেন্ট এগেইনষ্ট দা এডভাৰটাইজমেন্ট ইজ সাবজেক্ট টু দা ফাইনেল আউটকাম অফ দা WPC number 8824/2018 Mohini Mohan Gogoi and 121 others versus State of Assam and others or such similarity situated cases. So Mohini Mohan Gogoi aru তেওঁৰ 121 জন সতীৰ্থই লগ হৈ পেলাই হাইকোৰ্টত এটা কেছ ৰুজু কৰিছিলে আৰু এই কেছটোৰ যদি ফাইনেল আউটকাম নাহিলে হেতেন বা যদি নাহে তেনেহলে যি ভেৰিফিকেশন প্ৰক্ৰিয়া বা 9635 টা পদৰ যি নিযুক্তি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সম্পন্ন নহল হেতেন কিন্তু ফাইনালি 10/2/2020 অৰ্থাৎ টুমৰো কালি এটা সুন্দৰ নিউজ প্ৰকাশ পালে আৰু এই নিউজ মৰ্মে জনাইছে যে এই যেটো কেছ মোহিনী মোহন গগৈ আৰু 121 জন তেওঁৰ সতীৰ্থই হাইকোৰ্টত কেছ ৰুজু কৰিছিলে সেই কেছটোৰ ফাইনেল আউটকাম আহিলে কেছটো ডিসপোজ হল কাৰণ কালি ডিসিজন ডেট আছিলে আৰু এই কেছটো ডিসপোজ হোৱাৰ লগে লগে এতিয়া 11/2/2020 ইংৰাজী তাৰিখে যেতিয়া অনলাইন এপ্লাই সম্পূৰ্ণ হ'ব তেতিয়া যি সকলে অনলাইন এপ্লাই কৰিছিলে তেওঁলোকৰ অনলাইন এপ্লিকেশনবোৰ ভেৰিফাই কৰা হ'ব আৰু তাৰ পিছত নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হ'ব যদি এই কেছটোৰ ফাইনেল আউটকাম এনেকুৱা সুন্দৰ এটা আউটকাম নাহিলে হেতেন এটা সুন্দৰ ভাৰ্ডিক্ট এটা নাহিলে হেতেন তেনেহলে সকলোখিনি ষ্টে হৈ গ'লহেতেন এটো এটা বিগ ব্ৰেকিং নিউজ আপোনালোকৰ লগত মই এই ভিডিঅ'টোৰ জৰিয়তে শেয়াৰ কৰিবলৈ চেষ্টা কৰিলো এই ভিডিঅ'টোত মই এটা সুন্দৰ খবৰ আপোনালোকৰ লগত শেয়াৰ কৰিলো কিয়নো এইটো এটা খুবেই ইম্পৰ্টেন্ট নিউজ বুলি আপোনালোকক কিয় কৈছো এই যেটো কেছ দিছিলে এই কেছটোৰ যদি ফাইনেল ৰিজাল্ট নাহিলে হেতেন তেনেহলে 11/2/2020 ৰ পিছত ভেৰিফিকেশন হলহেতেন যিমানে নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিলে তাৰ ভেৰিফিকেশন হলহেতেন আৰু তাৰ পিছত নিযুক্তি প্ৰক্ৰিয়া ষ্টাৰ্ট হলহেতেন কিন্তু এইবিলাক সব ষ্টে হৈ গ'লহেতেন যদি এই কেছটোৰ একোৱে অৰ্ডাৰ নাহিল হেতেন আৰু শেষত 10/2 অৰ্থাৎ ফেব্ৰুৱাৰী 10 তাৰিখে আছিল এই কেছটোৰ ডিসিজন ডেট আৰু সেই কেছটোৰ ডিসিজন ডেটৰ দিনাই এটা সুন্দৰ খবৰ আমাক হাইকোৰ্টে দিলে এটা সুন্দৰ ভাৰ্ডিক্ট দিলে আমাক হাইকোৰ্টে যে এই যেটো কেছ আছিল এই কেছটো ডিসপোজ হৈ গ'ল তো এতিয়া 11/2/2020 ইংৰাজী তাৰিখে নিযুক্তি অনলাইন এপ্লাই সম্পন্ন হ'ব আৰু অনলাইন এপ্লাই সম্পন্ন হোৱাৰ পিছত যিয়ে অনলাইন এপ্লাই কৰিলে তেওঁলোকৰ ভেৰিফিকেশন হ'ব আৰু তাৰ পিছত নিযুক্তি প্ৰক্ৰিয়া ষ্টাৰ্ট হ'ব তো এইটো এটা সুন্দৰ খবৰ আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে জনাব বিচাৰিলো তো আজিৰ ভিডিঅ'টো এইখিনি আছিল আৰু কাৰণ ইয়াৰ পিছত আৰু 6000 পদৰ বাবে আৰু ৰিক্ৰুটমেন্ট ষ্টাৰ্ট হ'ব আৰু ৰিক্ৰুটমেন্ট ওলাব ইতিমধ্যে আপোনালোকক মই ভিডিঅ'ত কৈছো এই যে 6000 টা পদৰ ৰিক্ৰুটমেন্ট হ'ব গতিকে এইটো এটা খুবেই সুন্দৰ এটা নিউজ আপোনালোকক মই শেয়াৰ কৰিব বিচাৰিছিলো আজি ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকনটো প্ৰেছ কৰিব ভৱিষ্যতে সুন্দৰ ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিবৰ বাবে আজিলৈ মানে লগ পাম আকৌ এটা সুন্দৰ ভিডিঅ'ৰ সৈতে তেতিয়ালৈ ধন্যবাদ নমস্কাৰ